সোনাপুর জেলা চিকিৎসালয়ত উত্তপ্ত আজি সৃষ্টি হয় গর্ভতে সন্তানের মৃত্যু কেন্দ্র করে হসপিটাল উত্তপ্ত পরি চিকিৎসকের বিুদ্ধে রোগীর আত্মীয়ক প্রহার করারও গুরুতর অভিযোগ বর্তমানে হসপিটাল অব্যাহত আছে উত্তেজনা জেলা চিকিৎসালয়ত কর্মরত ডাক্তার অরুণ কুঁয়র নামের শিশু বিশেষজ্ঞৰ বিরুদ্ধে রোগীর আত্মীয়ক লাঠিৰে প্রহার করার অভিযোগ উল্লেখযোগ্য যে পুৱাৰ ভাগতে সন্তান জন্ম দিয়াৰ বাবে প্ৰসূতি মাতৃগৰাকীক সোণাপুৰ জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল আৰু আবেলিৰ ভাগত বেজী দিয়াৰ পাছতে প্ৰসূতি মাতৃগৰাকীৰ অৱস্থা শোচনীয় হৈ পৰে আৰু গৰ্ভাৱস্থাতেই শিশুটিৰ মৃত্যু হয় পৰৱৰ্তী পৰ্যায়ত মাতৃগৰাকীক জি এম চি এইচলৈ প্ৰেৰণ কৰা হয় বৰ্তমানেও জি এম চি এইচত মৃত্যুৰে যুঁজিছে মাতৃগৰাকীয়ে আৰক্ষী উপস্থিত হৈ পাছত পৰিস্থিতি নিয়ন্ত্ৰণ কৰে

নাৰ্ছ এজনীয়ে বোলে নাৰ্ছটোৰ নাম নাজানো নাৰ্ছ এজনীয়ে বেজী দিয়াই পেলাই মানে কি হ'ল মানুহজনীৰ লগতে কিবা হৈ গ'ল মানে বেজী দিয়াৰ পিছত মানুহজনী ঘোঁচ নাই আৰু যি বিষ বি কৰাইছিলে ঘোঁচ নাই তাৰপিছত ইহঁতে কৈছে বোলে লগত মানে আল্ট্ৰাচাউণ্ড কৰা বাহিৰলৈ যায় বাহিৰলৈ যায় আল্ট্ৰাচাউণ্ড কৰিলে আল্ট্ৰাচাউণ্ড কৰি অহাৰ পিছত পোৱালিটো মৰা বুলি কৈছে ইহঁতে সিহঁতে কৈছে ঠিকে আছে পাচ্ছা ঠিকে আছে আপোনালোকে এটা আল্ট্ৰাচাউণ্ড কৰা তাৰপিছত নৰ্মেল কৈছে যে নৰ্মেল হ'ব টেনশ্যন ল'ব নালাগে কৈছে আলট্ৰাচাউণ্ড কৰা তাৰপিছত কৈছে যে ক'ত কৰিব লাগিব আমি সুধিছোঁ যে বাহিৰতো কৰিলে আহে তাৰপাছত বাহিৰত কৰি অনাৰ পিছত কিবা বেজী মাৰিছে বেজী মৰাৰ পিছত কৈছে বাচ্ছাটো মাৰা গৈছে হাল্লা কৰা দেখা পায় এই কেইটামান এলে চালপানা কি আহি কেনে আমাক মাত ধৰ কৰিছে পাৰি দি আৰু ডক্টৰে আহি যিকেইটা চুইপাৰ আছিল সিহঁতে উৎপাত কিমান চাব গতিকে মই আপোনালোকক মই এইটো জনাওঁ হেমন্ত বিশ্ব শৰ্মা ছাৰে যে কথা কৈছে সেই কথাখিনি কিন্তু সোণাপুৰ মেডিকেলত এতিয়া ৰাখিব পৰা নাই মহিলা গৰাক দেটো পৰিলে আৰু মুখেৰে ওলাইছে বুলি আমি গম পাওঁ তেওঁলোকৰ পৰিয়ালে আমাক জনাইছে গতিকে যিজন ডক্তৰ আছিলে অৰুণপুৰৰ তেখেতক এৰেষ্ট কৰিব লাগে এতিয়া শিঘিৰে যেতিয়া বা তেতিয়া তেওঁলোকৰ পৰিয়ালক ডক্টৰৰ কোনো জিন্দাগিৰিয়ে আহি তেওঁক মানে হেৰি মাৰ্ডৰ কৰিছে বুলি আমি জানো আৰু তেওঁক আমিও লগ পাইছো এই ভৰিত দুখ পাইছে আহ এনেকুৱা লাঠি বাঢ়িছে ডক্তৰ এজন অৰুণ গোৰে জানিব বিচাৰিছো হয় প্ৰাঞ্জল নিশ্চয়কৈ কব লাগিব সোণাপুৰ জিলা চিকিৎসালয়ত বৰ্তমানো এক চেপা উত্তেজনা বিৰাজ কৰিছে কিয়নো ইয়াৰ যি স্থানীয় দল সংগঠনৰ লগতে পৰিয়ালৰ আত্মীয় লোকসকল যথেষ্ট উত্তেজিত হৈ আছে কিয়নো আচলতে প্ৰসূতিৰ ক্ষেত্ৰত যি ব্যৱস্থা চৰকাৰে দীৰ্ঘদিনৰ পৰা লোৱাৰ কথা উল্লেখ কৰি আছিল তেনে ক্ষেত্ৰত এই প্ৰসূতিগৰাকীয়ে বিশেষ সুবিধা লাভ নকৰাৰ অভিযোগ উত্থাপন হৈছে লগতে আত্মীয়ক ৰোগীৰ আত্মীয়ক যি ব্যৱহাৰ কৰিব লাগিছিল তাৰ ক্ষেত্ৰত দুৰ্বৱহাৰ কৰা

আসল প্রকুতি আসে উশাহ নিশাহত প্রশ্ন পাইছিল পরবর্তী পর্যায়ত যে গর্ভস্থ শিশুটি মৃত্যু হওয়া বলে কইসে ন মাস গর্ভ ধারণ করেছিল তারপর মৃত্যু হওয়া বলে কইসে তার আসলে সম্পূৰ্ণ পৰিস্থিতি উদ্ভৱ হৈছিলে আৰু আহ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিলে নিশ্চয়কৈ এক ৰহস্যজনক কাৰণ আৰু সোণাপুৰ আৰক্ষী থানাৰ ইতিমধ্যে ভুক্তভোগী পৰিয়ালে এজাহাৰ দাখিল কৰা বুলি জানিব পৰা গৈছে কিন্তু বৰ্তমানলৈকে আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই বুলি অভিযোগ উত্থাপন হৈছে স্থানীয় দল সংগঠনে বহু সময় ধৰি আচলতে অৱস্থান কৰিছে তাৰ পাছত দণ্ডাধীশ উপস্থিত হৈছে দণ্ডাধীশৰ চিকিৎসকৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে যি আহ যি চিকিৎসালয় কৰ্মচাৰী আছিলে তেওঁলোকে দুৰ্বৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে আহ যি ভুক্তভোগী পৰিয়ালে লগতে স্থানীয় দল সংগঠনে দীৰ্ঘ সময় ধৰি তেওঁলোকে প্ৰতিবাদ প্ৰাঞ্জল

কলিয়াবৰত বাঘৰ সোণাৰী কামাখ্যা অঞ্চলত বন বিভাগে নিশ্চিত কৰিছে তিনিটা বাঘৰ অৱস্থিতি সম্প্ৰতি কামাখ্যা গাঁৱৰ পাছফালে কলিয়াবৰ চাহ বাগিচাতে অৱস্থান কৰি আছে পোৱালিসহ দুটা বাঘে বানৰ কবলত পৰা কাজিৰঙাৰ পৰা খাদ্যৰ সন্ধানত আহি কামাখ্যা সংৰক্ষিত বনাঞ্চলৰ কাষৰ অঞ্চললৈ ওলাই আহিছে বাঘকেইটা কামাখ্যা গাঁৱৰ পৰা শিলঘাট কামাখ্যা দেৱালয় সংযোগী পথৰ আশে পাশে বিচৰণ কৰি আছে বাঘ তিনিটাই ইতিমধ্যে সোণাৰী চাহ বাগিচাৰ তেৰ নম্বৰ বাগানত বাসকেইটাই নিধন কৰিলে দুটা পশুধন যাৰ বাবে অঞ্চলটোত প্ৰশাসনে সতৰ্কবাণী ঘোষণা কৰি ৰাইজক সজাগ হৈ থাকিবলৈ সতৰ্ক কৰি দিছে শিলঘাট খণ্ড বন বিষয়াৰ লগতে হালনাৰ বনাঞ্চলিক বিষয়াসহ বনকৰ্মীৰ দলে নিৰীক্ষণ কৰি আছে বাসকেইটা সোণাৰী গাঁও সোণাৰী অঞ্চলৰ বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে অঁ নিশ্চয়কৈ পুনৰ কলিয়াবৰত বাঘৰ আতংক যিহেতু কলিয়াবৰ সোণাৰী কামাখ্যা অঞ্চলত তিনিটাকৈ বাঘ প্ৰত্যক্ষ কৰিছে স্থানীয় ৰাইজে আৰু বন বিভাগেও সতৰ্কবাণী জাৰি কৰিছে ইয়াৰ গাঁও পঞ্চায়তৰ তৰফৰ পৰা সতৰ্ক বাণী জাৰি কৰা হৈছে কিয়নো এই অঞ্চলত বাঘ বিচৰণ কৰিছে আৰু পোনে পোনে দেখুৱাম দৃশ্য এই স্থানত বন বিভাগৰ লোক আছে তেওঁলোকে এই যি কামাখ্যা গাঁৱৰ পাছফালে এই অঞ্চলটোত বাগানৰ লগত এই অঞ্চলটোত বাঘ আছে আৰু এই মুহূৰ্ততো বাঘ এই অঞ্চলতে বিচৰণ কৰি আছে আৰু বন বিভাগৰ লোকে এই মুহূৰ্তত সেই বাঘ নিৰীক্ষণ কৰি আছে আৰু যিহেতু দুটাকৈ গোধন নিৰ্ধন কৰা বুলি ইতিমধ্যে স্থানীয় ৰাইজে জনাইছে আৰু এই মুহূৰ্তত দেখুৱাই আছোঁ এয়া বন বিভাগৰ লোকে টছ মাইখিনি বাঘ সন্ধান চলাই আছে এই অঞ্চলতে তিনিটাকৈ বাঘ আছে বুলি স্থানীয় ৰাইজে জনাইছে আৰু সেই দৃশ্য দেখুৱাই আছোঁ লগতে ইয়াত বন বিভাগৰ বিষয়া আছে আমি তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম এতিয়া দেখা গৈছে ইয়াত বাঘ ওলাইছে ৰাইজে কৈছে পুনৰ তিনিটাকৈ বাঘ দেখি বাঘ ওলাইছে এতিয়াতো আমি টচমাওঁতে এতিয়া দুটা বাঘৰ আমি চকু দেখা পাইছোঁ নিজে প্ৰত্যক্ষ কৰিছোঁ কিন্তু ৰাইজৰ ফালৰ পৰা তিনিটা আছে বুলি কৈছে আমি গোধন নিৰ্জন কৰিছে বুলি তেওঁ পাব্লিকে আমালৈ টেলিফোন কৰিছে আমি তেওঁলোকৰ পৰাহে গম পাইছোঁ কিন্তু আমি এতিয়া গৈ চাব পৰা অৱস্থাত নাই ৰাতি হ'ল অঁ সতৰ্কৰ বাণী আমাৰ প্ৰশাসনৰ ফালৰ পৰা আমাৰ কলিয়াবৰ উত্তৰ পুথৰীয়া গাঁও পঞ্চায়তৰ ফালৰ পৰা জাননী জাৰি কৰিছে আৰু আমি ৰাইজক আপোনালোকৰ চেনেলৰ দ্বাৰা আহ্বান জনাম যাতে ৰাইজ অলপ সজাগ হওক ৰাতি বিয়লি বিনা কামত এনেই ঘূৰি ফুৰিব নালাগে এইটো এতিয়াতো কাজিৰঙাত চাৰিওফালে পানী হৈছে তেওঁলোকে ঔষধ ঠাই আশ্ৰয় বিচাৰি আমাৰ কামাখ্যা ফৰেষ্টলৈকে আহিছে সেইফালৰ পৰা অহা আমি গঁড়টো ইয়াত প্ৰায় অহা যোৱা এটাই কৰিয়ে থাকে নিশ্চয়কৈ মই দেখুৱাওঁ পুনৰ দৃশ্য এই মুহূৰ্তত বন বিভাগৰ লোকে সেই বাঘটোত এই বাগানৰ মাজত চাহ বাগিচা কামাখ্যা গাঁৱৰ পাছফালেদি চাহ বাগিচা চাহ বাগিচা আশে পাশে বাঘ বিচৰণ কৰি আছে আৰু বাঘৰ চকু এই মুহূৰ্তত টৰ্চ মাৰিছে বা প্ৰত্যক্ষ কৰা হৈছে যিহেতু দুটাকৈ বাঘ এই মুহূৰ্তত তেওঁলোকে দেখিছে কিন্তু ইয়াৰ স্থানীয় লোকে আবেলি সময়ত তিনিটা বাঘ প্ৰত্যক্ষ কৰিছে ইতিমধ্যে তেওঁলোকে কৈছে আৰু কাজিৰঙা যিহেতু বান্ধ পৰিছে তেতিয়াও সাম কটনা এই কাজিৰঙাৰ পৰাই এই মুহূৰ্তত এই বাঘ ওলাই আহিছে যাত্ৰীসকৈ এই কামাখ্যা সংৰ সংৰক্ষিত বনাঞ্চললৈ আৰু এই কামাখ্যা গাঁও সোণাইগাঁৱৰ এই পিছ পাছফালে যি বনাঞ্চল আছে তাত বিচৰণ কৰি আছে তিনিটাকৈ ঢেকীয়া পতীয়া বাঘ আৰু এনেদৰে দেখা গৈছে কলিয়াবৰী কামাখ্যা গাঁৱত বাঘক লৈ আতংকৰ সৃষ্টি হৈছে আমি এই নিউজ সেই দৃশ্য দেখুৱালোঁ কিদৰে এই স্থানত বন বিভাগৰ লোক আছে তেওঁলোকে বাঘ তেওঁলোকে বিচৰণ কৰা এই স্থানত তেওঁলোকে নিৰীক্ষণ কৰি আছে আৰু এই স্থানত বাঘে এক আতংকৰ সৃষ্টি কৰি যিহেতু ইতিমধ্যে দুটাকৈ গোদ নিৰ্ধাৰণ কৰা বুলি আৰু স্থানীয় ৰাইজে প্ৰকাশ কৰিছে আৰু আমি এই স্থানৰ পৰা দেখুৱালোঁ কিদৰে এই অঞ্চলটোত পূৰ্বেও বাঘ আহিছিল পুনৰ এই বাৰিষাৰ সময়ত কাজিৰঙাৰ পৰা খাদ্য খণ্ডত বা ওখ স্থান বিচাৰি এই স্থানলৈ কাজিৰঙাৰ পৰা তিনিটাকৈ বাঘ অহায় স্থানীয় প্ৰত্যক্ষ কৰিছে সময় হৈছে এতিয়াৰ বাতৰি পৰা বিদায় লোৱাৰ আগবঢ়াইছো হেডলাইনছ হেডলাইন